গুরুদেব ভক্তর সঙ্গ সুখর কথা দয়া করে কব লাগে। ভকতর মাজর পড়া প্রশ্ন আহিল, মহাহরি শ্রী শ্রী গুরুজনায় কবলৈ ধরলে, ভক্ত হব ঈশ্বর পুরুষ নিরাকার হলেও সাকার দেহ ধারণ করে ভকতর লগতে থাকে, সদগুরুরূপে দেহ ধারণ করে ভকতর মাজতে লীলা করে থাকে, ভক্তর মাজত প্রকাশ হয়ে তেরাই নিজেও আনন্দ লভে আর ভক্তকও আনন্দ দিয়ে, তেওঁৰ নামৰ শক্তি অসীম, তেওঁৰ নামৰ ক্ৰিয়াৰ ফলত ভকতে আনন্দতে নাচে, হাঁহে কান্দে, তৰুলতা সমস্ততে ঈশ্বৰক দেখা পায়, বাতুল প্ৰায় হৈ ঈশ্বৰ বুলি গছবিৰিষকে সাৱতি ধৰে, আনন্দত আপোন পাহৰা হয়। ভগৱন্ত হ'ল নিৰ্গুণ ব্ৰহ্ম, তেওঁৰ স্বৰূপ নিৰ্গুণ, তেওঁৰ নিৰ্গুণ স্বৰূপৰ গুণানুকীৰ্তন কৰি থাকিলে ভকতে সৰ্বক্ষণতে ঈশ্বৰকে পাই থাকে, সেয়ে ঈশ্বৰৰ ভক্তসকল মহাভাগ্যৱান। ভকতৰ একান্ত ঈশ্বৰ ভকতি মুকুতিত লাভ হয়, শৰীৰৰ মল দূৰ হয়, সদায় আনন্দ সাগৰত সাঁতুৰি থাকিব পাৰে, পবিত্ৰ মনৰ গৰাকী হ'ব পাৰে, ভকতৰ সেৱাই ইন্দ্ৰিয় দমনত সহায় কৰে, দেহৰ প্ৰতি চিন্তা নাইকিয়া কৰে, ভকতৰ সেৱাই ইন্দ্ৰিয় দমনত সহায় কৰে। ভকতৰ সংগত থাকি যেতিয়া ঈশ্বৰৰ যশ কীৰ্তন কৰে, তেতিয়া শাৰীৰিক, মানসিক আৰু আধ্যাত্মিক উৎকৰ্ষ সাধন হয়। ভকতৰ সেৱাই জাগতিক মায়াবন্ধনৰ পৰা মুক্ত কৰে। সকলো ভকতে লগ লাগি যেতিয়া সদায় ঈশ্বৰৰ যশ গুণ গাই থাকে, তেতিয়া মানুহ মহাত্যাগী হ'ব পাৰে, ধৈৰ্য, প্ৰবোধ, বৈৰাগ্য আদি সদগুণবোৰৰ প্ৰকাশ হয় আৰু ৰিপুবোৰ বশীভূত হয়। ভক্তৰ সংগই পাপ নাশ কৰিব পাৰে, কাৰণ ভক্ত সংগত ঈশ্বৰৰ নাম কীৰ্তন কৰি থাকোঁতে অজানিতে হোৱা পাপ তাপবোৰ আঁতৰি যায়। ঈশ্বৰেই হ'ল পাপহাৰী, তেৰাৰ নামৰ মাজত নিজেই প্ৰকাশ হৈ ভক্তৰ হিয়াত প্ৰৱেশ কৰি সমস্ত পাপ ধুই নিকা কৰে। ভক্ত হ'ব তোহাক মই কৈছোঁ, ভক্তৰ সংগত থাকি তেৰাৰ নাম শ্ৰৱণ কীৰ্তন কৰিলেই জীৱৰ অহংকাৰ দূৰ হয়, অহংকাৰ শূন্য হ'লে উদ্ধাৰৰ পথ সহজতে পায় আৰু পবিত্ৰ হয় আৰু ঈশ্বৰৰ প্ৰিয় পাত্ৰ হয়। ভকতৰ সংগত থাকি ঈশ্বৰৰ গুণানুকীৰ্তন কৰিলে পৰম স্থান পায়, ভকত সেৱাত প্ৰেমৰ উৎপত্তি হয়, প্ৰেমত শান্তি প্ৰতিষ্ঠা হয়। বৰপেটাৰ প্ৰাণজিৎ দাস নামৰ ভক্তজনে ভক্তিপূৰ্ণভাৱেৰে সুধিলে, গুৰুদেৱ, ভকতে ভকতক যে সেৱা কৰিব লাগে এই সম্পৰ্কে আমাক দয়া কৰি ক'ব লাগে। এনেতে এজন বুঢ়া মানুহ থিয় হৈ ক'লে, গুৰুদেৱ, আপোনালোকৰ ধৰ্মত বুঢ়া বা বয়সীয়ালসকলেও সৰুটোকো সেৱা কৰে, এইবোৰ প্ৰকৃততে ধৰ্মৰ কেনে নিয়ম আমি বুজা নাই, আমাক দয়া কৰি ক'ব লাগে। সমস্তজনৰে চিৰবাঞ্ছিত শ্ৰী শ্ৰী গুৰুজনাই চিৰসুন্দৰ হাঁহি মাৰি ক'লে, ভক্ত হ'ব ভকতে ভকতে যি সেৱাৰ আদান প্ৰদান সেয়া আত্মা সেৱা, আত্মাৰ সৰু ডাঙৰ নাই, সৰু বা কেঁচুৱাজনৰ আত্মাত থকাজনেই বয়সীয়ালজনৰো আত্মাত বিদ্যমান, দেখাত আৰু শাৰীৰিকতহে সৰু ডাঙৰ আছে,
আত্মার কিন্তু সরু ডাঙর নাই, সে একে আত্মারাম বোধ করি আত্মা সেবাহে করা হয়। আত্মা সেবাত প্রেম প্রীতি প্রকাশ হয়, ইও এক ঈশ্বর সেবা। দ্বাপরত উদ্ধব মহন্তয়ো গোপীর ভরি ধরি সেবা করেছিল, গোপীর ভরির ধুলি শিরত লৈছিল। এয়া ভক্তি ধর্মর নীতি, অহর্নিশে ঈশ্বরের লগত থাকিও ঈশ্বরের পরম বান্ধব হয়ো উদ্ধবে সকলরে ভরি ধরি সেবা করেছিল। বিদুরর লগত লগালগি হওঁতেও ভরি ধরি সেবা করেছিল। একজন গুরুর শিষ্যর মাজত সদ্ভাব হওয়া উচিত, মানব সেবাতেই ভগবানের চৈতন্য রূপ প্রকাশ পায়। সত্য ত্রেতা দ্বাপরত মানুহে তিনিটা স্তরত হরি ভক্তি করেছিল, প্রাতঃ মধ্যাহ্ন আর অপরাহ্ন। দুপুরিয়া বারো বজার লগে লগে মধ্যাহ্ন জপ হয়। যিয়ে যতেই না থাকক নির্দিষ্ট সময়ত নাম জপ করিলে, একান্ত মনে হৃদয়ত ঈশ্বরক ধ্যান করিলে মনস্তাপ দূর হয় আর মন উশৃঙ্খল নহয়। সূর্যাস্তর পূর্বে স্নান করি নাম জপ করিলে শরীর নিরোগী হয়। নিতৌ সন্ধ্যা স্নান করিলে মানুষ সংযমী শক্তিশালী হয়। ছাত্র ছাত্রী সকলের বাবে এই তিনিটা নিয়ম অতি প্রয়োজনীয়। এয়া কেবল ছাত্র ছাত্রীয়েই নহয় মানব সমাজের বাবে অতীব প্রয়োজনীয়। এই তিনিওটা নিয়মত থাকিলে কলির প্রবেশ নহয়, মন চিত্ত পবিত্র হয়, সমস্ত জনরে মঙ্গল হয়। মানব গতির দৃষ্টি হল লক্ষ্য, কিন্তু পশু পক্ষীর গতির লক্ষ্য নাই। পৈশূন্য স্বভাবর মানুষ থাকিব নালাগে, গুরুমন্ত্র জপ করি শিক্ষার প্রতিহে ধ্যান থাকিব লাগে। যিয়েই যতেই না থাকক কিয় কৃষ্ণগুরু নাম জপ করিলে শান্তি লাভ করিব পারিব আর কালর হাতের পরা রেহাই পাব। নিজরও যাতে ক্ষতি নহয় আর আনরও যাতে ক্ষতি নহয় সদায় এই চিন্তা করে গুরুক স্মরণ করিব লাগে, বৈষ্ণবী নিয়ম মানি চলিব লাগে। বৈষ্ণবী নিয়ম হল হাতজোড় করে কথা কোয়া, তেতিয়াহে মানুষ আনর মরম ও আশীর্বাদর পাত্র হয়। যদি অন্তরর প্রেম না থাকে, বাক্যর মধুরতা না থাকে, তেতিয়া পৈশূন্য প্রাপ্তি হয়, তেনে লোকর মানবীয়তা না থাকে। এটা বাক্যই জগৎ রক্ষা করিব পারে, আকো এটা বাক্যর বাবেই জগৎ ধ্বংসও হব পারে। বাক্য সংযম হল মূল বস্তু। ভগবন্ত পুরুষর ভক্ত সকল ধর্মপরায়ণ, তেনে ভক্তর সংগত যিয়ে হরি কথা আলোচনা করে তেওঁলোকে ধর্মপরায়ণ হয়, ধর্মর প্রতি আগ্রহ বৃদ্ধি পায়। তেনে সকলের কল্যাণেই কল্যাণ হয় আর চৌদিশে জয় জয় ময়ময় হয়। ভকত সেবায় সত্যর প্রতি শ্রদ্ধা বড়ায়, ভগবন্তর প্রতি মানুষ অনুরক্ত হয়ে পড়ে। ভক্তি প্রেমত অনুরক্ত হলে ভকতর ভিতরত প্রেমময়ী বাক্যর প্রকাশ হয়, তেনে ভক্তর দ্বারা শান্তি প্রতিষ্ঠা হয়। ভক্ত হব তোরা হবে অতি সাবধানে শুন, যেনেকৈ ভকতে ভগবন্তর বাহিরে আন একো চিন্তা নকরে, তেনেকৈ ভগবন্তও ভকতর বাহিরে একো নাজানে। ভকতে ভগবানক যিমান ভাল পায় ঈশ্বরেও সেই মহাপ্রেম রসতে বুড় গৈ থাকে। সরাসর জগত যদিও ঈশ্বরে সৃজন করেছে, যদিও তেরার ইচ্ছাতে সৃষ্টি স্থিতি আর লয় হয়, যদিও সরাসর জগৎ ঈশ্বরের বৈশ্য,
তথাপি তেওঁ কিন্তু ভকতৰ হে বশ বুলি জানিবা। বৈষ্ণৱসকলক জীৱজগতৰ মাজৰ এটা দৃষ্টান্ত তোহা কওঁ শুন। এটা দামুৰীৰ পাছে পাছে গাই এজনী দৌৰি গৈ আছে। দামুৰীটো যিফালে যায় গাইজনীও সেইফালে যায়। গাই আৰু দামুৰীৰ কোনো সময়তে এৰা এৰি নহয়। কিজানিবা দামুৰীটো কোনোবাই নিয়েই, গাইজনী সদায় নজৰ কৰি দামুৰীক ৰক্ষা কৰি ফুৰে। একেদৰে ঈশ্বৰে ভকতৰ পাছে পাছে ফুৰে, ভকতক সকলো সময়তে ৰক্ষা কৰি ফুৰে। কাৰণ ভকতে ঈশ্বৰৰ বাহিৰে একোৱেই চিন্তা নকৰে, ঈশ্বৰ বিনে একো নাজানে। যিফালেই যায় তেওঁৰ নামৰ মালাকে গাঁঠি যায়, তেওঁকেই চিন্তা কৰি যায়। সেয়ে সকলো সময়তে ভগৱন্তই ভকতৰ পিছে পিছে থাকি ভকতক ৰক্ষা কৰি ফুৰে। সদায় ঈশ্বৰ সেৱাতে ভকত ৰত থাকে। ঈশ্বৰ পুৰুষৰ বাহিৰে ভকতৰ প্ৰিয়তম কোনো নাই। সেয়ে ঈশ্বৰেও ভকতক নিজৰ কৰি লয়। ভগৱানৰ সুন্দৰ দেহটোতকৈও ভগৱন্তৰ বাবে ভকতহে প্ৰিয়। ভকতৰ মাজতহে ভগৱন্তৰ সৌন্দৰ্য ফুটি উঠে। কাৰণ ভকতে ভগৱন্তৰ নাম কীৰ্তন, ভক্তি প্ৰেমৰ মাজত ঈশ্বৰক বন্দী কৰি ৰাখে। সেয়ে ভগৱন্তই ভকতৰ লগতে ফুৰে। ভক্ত এজনে কৰজোৰে থোকা থুকি মাতেৰে শ্ৰী শ্ৰী গুৰুজনাৰ শ্ৰীচৰণত নিবেদন কৰিলে, প্ৰভু ঈশ্বৰ, যুগে যুগে হৰি ভকতৰ ওপৰত অত্যাচাৰ উৎপীড়ন আদি হৈ থাকে। ভক্তৰ দ্ৰোহীৰ বিষয়ে অলপ ক'ব লাগে। ভকত বৎসল, মহাপ্ৰভুই কৃপা কৰি ক'লে, বৈষ্ণৱ হ'ব শুনা, যদি ভগৱানৰ ভক্তসকলক কোনোবাই নিন্দা কৰে ঈশ্বৰকেই নিন্দা কৰা হয়। ইয়াৰ ফলত নিন্দুক পাপত পতিত হয়। কালৰ ৰূপ ধাৰণ কৰি ঈশ্বৰে ভক্ত নিন্দুকক মহা শাস্তি দিয়ে। জন্ম জন্মান্তৰৰ বাবে তেনেলোকে নানা পশুজনী ভোগ কৰে। যদি কোনোৱে হৰি ভকতক গালি পাৰে, উপহাস কৰে, ইতিকিং কৰে, মিছা কলংক দিয়ে, সেইজন অধাৰ্মিক। তেনেজনৰ পদে পদে বিপদ হয়। ভকত নিন্দা কৰাজনৰ কোনোদিন উন্নতি নহয়, অশান্তিয়ে দেখা দিয়ে, মন অপবিত্ৰ হয়, মানসিকভাৱে ভাৰসাম্যহীন হৈ নানা কুকৰ্মত লিপ্ত হৈ পৰে। যিসকলে ভক্তক নিন্দা কৰিব, নাম নিন্দাত ৰত হ'ব, তেওঁলোক নাৰকী ম্লেচ্ছ বুলি জানিবা। তেওঁলোকৰ জীৱন যৌৱন কালৰ হাতত অকালতে হেৰাই যাব। তেওঁলোকৰ ভিতৰত কাল প্ৰৱেশ কৰিব আৰু ধ্বংস হ'ব। ভকত নিন্দা কৰাসকলৰ মন সদায় অস্থিৰ হৈ থাকে, মানসিক ভাৰসাম্য নাথাকে। ধৰ্ম চৰ্চাৰ বিপৰীতে এনেলোকে বিৰূপ মন্তব্য দি দ্বৈতবাদী চিন্তাৰহে পোষকতা কৰে। সদায় অনাচাৰ ব্যভিচাৰত লিপ্ত হৈ অধোগতি যাবলগীয়া হয়। ভকতক নিন্দা কৰাজনৰ অকাল মৃত্যু ঘটে। ভকতৰ বিৰুদ্ধে কুকথা বতৰা কৰা কাৰ্যত পতিয়ন গ'লে ভগৱানৰ কৃপাৰ পৰা বঞ্চিত হয়।